আজি আমি এচিম আমাৰ মেকানিক্সৰ কুৱেশ্যন নম্বৰ 21ৰ পৰা ষ্টাৰ্ট কৰিছোঁ। কুৱেশ্যন নম্বৰ 21, কি কৈছে কুৱেশ্যন নম্বৰ 21 আমি চাই লওঁ ফাৰ্ষ্ট। এটা কোৱা আছে, এটা পুলিচ জীপ আছে যোনে নেকি এটা কাল্পিত কি কৰি আছে, চেজ কৰি আছে। অ'কে, মটৰ বাইকখনে এটা টাৰ্ণিং ক্ৰছ কৰিলে এটা স্পীড অফ 72 কিলোমিটাৰ পাৰ আৱাৰ। The jeep follows it at a speed of 90 km per hour, crossing the turning 10 seconds later than the bike. Assuming that they travel at constant speeds, how far from the turning will the jeep catch up the thief or bike? So, question to kikwa hoise asolte je ami solution to fal agbarisu je ekhon police jeep asile, suppose police jeep ekhon jeep, so ekhon eta velocity ahi goi ase aro ekhon eta কালপ্রিট আছে বা থিফ আছে, কালপ্রিট সি লিখিছোঁ মই, এটা ভেলাচিটিত গৈ আছে। চ' দুটাৰ ভেলাচিটি বেলেগ বেলেগ, কালপ্রিটটোৰ ভেলাচিটি আমাক দিয়া আছে ইয়াত চাবা যে এই মটৰ বাইক টাৰ্ণিং এটা স্পীড অফ 72, আমাক কোৱা আছে কালপ্রিটটোৱে 72 কিলোমিটাৰ পাৰ আৱাৰত গৈছে, হোৱেৰেজ পুলিচ জীপখন 90 কিলোমিটাৰ পাৰ আৱাৰত গৈছে। চ' চিধা ৰাস্তা চাপ'জ ভাবি লৈছোঁ আমি। এতিয়া কুৱেশ্যনত কোৱা আছে কালপ্রিটটোৱে টাৰ্ণিং এটা ল'লে, কালপিটটোৱে এটা শ্বাৰ্প টাৰ্ণ ল'লে, আৰু টাৰ্ণ লৈ পেলাই কালপিটটোৱে যেতিয়া 10 ছেকেণ্ড ট্ৰেভেল কৰিলে, মানে কালপিটটো চামহাৰ ইয়াত পাবহি, যেতিয়া কালপিটটোৱে 10 ছেকেণ্ড ট্ৰেভেল কৰিলে ইয়াত পাই গ'লহি, তেতিয়া জীপটো ইয়াত আহি পাবহি। মানে ফিনিক্স ফিগাৰটো কেনেকুৱা হ'ব, জীপখন ইয়াত আহি পাই যাব, দিছ ইজ জীপ, আৰু কালপিটটো বৰ্তমান ইয়াত থাকিব। মানে কালপিটটোৱে 10 ছেকেণ্ড অহাৰ পিছত জীপখন এই টাৰ্ণিটোত আহি পালেহি। আৰু সুধিছে এতিয়া যে কিমান ডিষ্টেঞ্চ ফ্ৰম দ্য টাৰ্ণিং, এই টাৰ্ণিঙৰ পৰা কিমান ডিষ্টেঞ্চ এই জীপখনে ট্ৰেভেল কৰিব লাগিব যাতে এই কালপিটটোক ধৰে। চ' আমি এটা কথা চাব পাৰোঁ এটা, যে এই কালপিটটো ইয়াৰ পৰা ইয়ালৈ আহোঁতে কিমান ছেকেণ্ড লাগিলে, আমাক কোৱা আছে কুৱেশ্যনত 10 ছেকেণ্ডত ইয়াত আহি পাই গ'ল, ইয়াৰ পৰা ফ্ৰম দিছ 10 ছেকেণ্ড আহি পাই গ'ল। চ' ডেট মিনছ কালপিটটোৱে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে, চ' অভিয়াছলি আমি এইটো ওলাব পাৰোঁ। চ' এইটোক মই এছ চি বুলি যদি লিখোঁ, ডিষ্টেঞ্চ ট্ৰেভেল বাই কালপিট, ইট উইল বি 72 ইনটু টাইম কিমান লৈছে 10। চ' কথাটো হ'ল যে আমি এটা কাম কৰিব পাৰোঁ, 72 কিলোমিটাৰটো আমি কনভাৰ্ট কৰি লওঁ মিটাৰ পাৰ ছেকেণ্ড, আৰু মিটাৰ পাৰ ছেকেণ্ডত যদি আমি কনভাৰ্ট কৰোঁ তেতিয়া ইয়াৰ ভেলুটো আমি পাম 20 মিটাৰ পাৰ ছেকেণ্ড। চ' ইন প্লেছ অফ 72 আমি কি লিখিম 20, চ' 20। চ' আল্টিমেটলি ডিষ্টেঞ্চ কিমান ট্ৰেভেল কৰিলি 200 মিটাৰ। চ' যেতিয়া সি ডিষ্টেঞ্চ 200 মিটাৰ ট্ৰেভেল কৰি আহি পাই গ'ল ইয়াত, তেতিয়া এই জীপটো ইয়াত আহি পালেহি, ইয়াত আহি পালেহি। মানে বৰ্তমান এই ডিষ্টেঞ্চটো কিমান হ'ব, 200 মিটাৰ। চ' এটা ইনফৰ্মেশ্যন আমি উলিয়াই ল'লোঁ। চ' এই বস্তুটোকে আমি এনেকৈ বনাইছোঁ, জীপটো ইয়াত আছিলে, এইটো জীপ এই টাৰ্ণিঙৰ পৰা বনাইছোঁ, আৰু কালপেটটো ইয়াত আছিলে, টাৰ্ণিং লোৱাৰ পিছত ডিষ্টেঞ্চ বিটুইন দেম ৱাজ 200 মিটাৰ। আৰু আমাক কোৱা আছে এজিউমিং ডেট দে ট্ৰেভেল এট কনষ্টেণ্ট স্পীড, চ' এই ভেলচিটিতে ইহঁতে গৈ আছে স্পীডত। চ' ইয়াৰ ভেলচিটি এইফালেই গৈ আছে, কিমান ভেলচিটি গৈ আছে, আমি যদি চাওঁ কালপিটটোৰ ভেলচিটি 20 মিটাৰ পাৰ ছেকেণ্ড, আৰু আমি 90 কিলোমিটাৰ পাৰ আৱাৰটো কনভাৰ্ট কৰিলে আমি পাম 25 মিটাৰ পাৰ ছেকেণ্ড পাম। চ' জীপখন গৈ আছে 25 মিটাৰ পাৰ ছেকেণ্ডত। চ' এইখিনিৰ পৰা এতিয়া কুৱেশ্যনটো ষ্টাৰ্ট হ'ব আমাৰ ফাইণ্ডিংটো। ফাৰ্ষ্ট আমি এইটো পাৰ্ট ওলাই ল'লোঁ। কুৱেশ্যনটো এতিয়া সুধিছে যে এই জীপখনে এই টাৰ্ণিঙৰ পৰা মানে ইয়াৰ পৰা কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব লাগিব যাতে কালপিটটোক ধৰিব পাৰে। চ' আমি ভাবি লৈছোঁ ইয়াৰ দুটা এপ্ৰ'চ আছে, এটা আছে ৰিলেটিভ ভেলচিটি টাৰ্মছত আমি ক'ব পাৰোঁ, অৰ জেনেৰেল। যদি ৰিলেটিভ ভেলচিটি চাপ'জ আমি নাজানো, চাপ'জ বাই ইউজিং অনলি দ্য কাইনেমেটিক্স ইকুৱেশ্যন উই কেন ফাইণ্ড আউট দ্য এনচাৰ। চ' এপ্ৰ'চটো অলপ বেলেগ হ'ব দুটা টাইপত। অ'কে, চ' আমি ভাবি লৈছোঁ যে ইন টাইম টি দ্য জীপ কেচেছ দ্য কালপ্রিট, ইন টাইম টি দ্য জীপ কেচেছ দ্য কালপ্রিট। চ' ইন দিছ টাইম, অ'কে, চ' ইন দিছ টাইম এই কালপ্রিটটোৱে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে, অভিয়াছলি কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব। চ' ভাবি লৈছোঁ মই ইমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে, চাপ'জ চি দিছ ইজ দ্য নিউ ডিষ্টেঞ্চ,
सो कि डिस्टेंस ट्रेवल करें दिस विल बी मैं एस सी लिखी डिस्टेंस ट्रेवल कल्प्रिट इन दिस टी सेकेंड एंड इट विल बी कि हम 22 एर वेलोसिटी है इनटू टी सो दिस डिस्टेंस इज 20 टी ओके सो नाउ लेट अस सी जे ए जीप खोनो तो इक धरिबो लागिबो सो जीप खोनो इमान डिस्टेंस ट्रेवल करिबो लागिबो धरिबो कारणे ए सेम समयते सो आमी लै ललु जे एस सी किमान पालो आमी एस सी इज 20 टी नाउ जीप खोनो किमान तो ट्रेवल करिबो लागिबो सो द वेलोसिटी अफ जीप डिस्टेंस अफ द जीप मस्ट बी किमान हबो 200 जाबो लागिबो फर्स्ट 200 प्लस ए डिस्टेंस ट्रेवल करिबो लागिबो 20 टी तेतिया हे ए जीपखने इक कल्पेटक धरव पार सो आम इजिली आम टाइम टू जो टाइम टू आम कलकुलेट कर पारो एस जे मानने कि हम वि जे इंटू टी इकुअल टू 200 प्लस 20 टी सो वि जे टी एस जे मानने वि जे टी हम सो वि जे कि 25 सो 25 टी इकुअल टू 200 प्लस 20 टी सो यदि मैं 20 टी ट्रेफेल लो आनो इट विल बी 5 टी इक्वल टू 200 और यू कैन से दिस टी बिकम्स किमान 40 सेकेंड सो इमान टाइम पिसोट ए जीप खने याक धोरी लो सो आमा क्वेश्चन तो खुदी से जे जे किमान दूर माने किमान दूर जीप खने ट्रेवल करबो लागबो ए धो किमान दूर फ्रॉम द टर्निंग सो 200 तो करबो लागबो प्लस एखिनि करबो लागबो सो এই ইকুয়েশনটো যদি মই বহাই দিওঁ এনসাৰটো ওলাই যাব সো এস জে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব লাগিব 200টো লাগিবই প্লাছ 20 টি সো 20 ইনটু টি কিমান পালোঁ কিমান ছেকেণ্ড কিমান যাব 40 সো 40 সো 200 প্লাছ 40 20 ইজ 800 সো এনসাৰ উইল বি 1000 মিটাৰ অৰ ইউ কেন চে 1 কিলোমিটাৰ সো এস জে কিমান দূৰ যাব লাগিব 1 কিলোমিটাৰ যাব লাগিব সো ইন ট্ৰেভেলিং দিছ ডিষ্টেঞ্চ ये जीपखने कल्पिकटूक धरी लगे ओके सो यू आम स्ट्रेट एट एप्रोच एक स्ट्रेट एप्रोच है सो आम रिलेटिव वेलोसिटी कब पार बट यू आम जानी थोड़ा लगे ओके थैंक यू जो नेक्स्ट क्वेश्चन आसे आम नेक्स्ट क्वेश्चन तो नेक्स्ट भिडिओ तुम लोग पा थैंक यू।